অসমৰ যিকেইখন জিলাত সকলোতকৈ বেছি বানপানী হয় তাৰ অন্যতমখন হৈছে ধেমাজি জিলা। আমি কৰিবলৈকে বিচাৰিছোঁ বানপানীমুক্ত অসম, চেষ্টা নিশ্চয়কৈ কৰিম, চেষ্টাই নহয় যিমানখিনি পাৰোঁ যতপৰ নাস্তি চেষ্টা কৰিম। কিন্তু আকৌ কৈছোঁ যে অসমৰ যিকেইখন জিলাত বানপানী হয় তাৰ সকলোতকৈ বেছি হোৱা বা অন্যতম এখন জিলা হৈছে ধেমাজি। ধেমাজিত যদি আমি ৰাইজক সকাহ দিব নোৱাৰোঁ গতিকে তেতিয়াতো আমাৰ বানমুক্ত অসমৰ প্ৰতিশ্ৰুতি অসাৰ হ'ব। তাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশত মই প্ৰধান বৰুৱা ডাঙৰীয়ালৈকে আহিছোঁ, আমাৰ ভুৱন পেগু ডাঙৰীয়াক লৈ ৰাতিপুৱাৰ পৰা ঘূৰি আছোঁ। আমি বহুত বেছিও এনেকুৱা নহয় যে বহুত কেইবা হাজাৰ কোটি টকা লাগিব তেনেকুৱাও নহয়, কিন্তু সুনিৰ্দিষ্ট পৰিকল্পনা লাগিব। সুনিৰ্দিষ্ট পৰিকল্পনাৰ পাছতো ব্ৰহ্মপুত্ৰৰ ক্ষেত্ৰতো অলপ ভগৱানেও সহায় কৰিব লাগিব, ভগৱানৰ আশীৰ্বাদ লাগিব। কিন্তু যিমানখিনি পাৰোঁ, মই আকৌ কৈছোঁ, যিমানখিনি পাৰোঁ চেষ্টা কৰিম আৰু অতি সোনকালে, এক বছৰৰ ভিতৰত হয়তো নহ'লেও আগন্তুক দুটা বছৰৰ ভিতৰত জোনাই সমষ্টিৰ বানপানী, জোনাইৰ পৰাই ধেমাজিলৈকে যায়, জোনাই সমষ্টিত যদি আমি ভেটিব পাৰোঁ বানপানীত, জোনাই সমষ্টিত ধেমাজি জিলাত বানপানী নহয় তাৰ কাৰণে যিমান পাৰোঁ চেষ্টা কৰিম। হয়, বানপানী খৰাহনীয়া দুয়োটাই গুৰুত্বপূৰ্ণ। এতিয়া যিটো চালোঁ স্পাৰৰ কথা ক'লোঁ, আমি ৰাতিপুৱাই উইৰিয়াম ঘাটত গ'লোঁ, তাতো স্পাৰৰ কথা ক'লোঁ, দুয়োটাই আমি চেক কৰি আছোঁ। এটা কথা একেবাৰে সঁচা কথা, বানপানীতকৈ গৰাখহনীয়া অত্যন্ত ভয়াৱহ। এই ক্ষেত্ৰত যি যি টেকন'লজি আছে, জিঅ' বেগ, জিঅ' টিউব, জিঅ' মেট্ৰেছ, তাৰপাছত স্পাৰ, পাৰ্কুপাইন, সেই গোটেইবিলাক আগতকৈ কেনেকৈ আৰু ভালকৈ কৰিব পাৰোঁ। মই এইটো কোৱা নাই যে আগতে বেয়া আছিলে, কিন্তু আগতকৈ ভাল কৰিব পাৰোঁ নেকি। টেকন'লজিটো মডাৰ্ণাইজেশ্যন হৈ গৈ থাকে, নতুন নতুন টেকন'লজি আহে, গতিকে তাৰ মাধ্যমেৰে অসমত বানপানী আৰু গৰাখহনীয়াৰ পৰা অসমক মুক্ত কৰিবলৈকে চেষ্টা কৰিম। অসমৰ যিকেইখন জিলাত সকলোতকৈ বেছি বানপানী হয় তাৰ অন্যতমখন হৈছে ধেমাজি জিলা। আমি কৰিবলৈকে বিচাৰিছোঁ বানপানীমুক্ত অসম, চেষ্টা নিশ্চয়কৈ কৰিম, চেষ্টাই নহয় যিমানখিনি পাৰোঁ যতপৰ নাস্তি চেষ্টা কৰিম। কিন্তু আকৌ কৈছোঁ যে অসমৰ যিকেইখন জিলাত বানপানী হয় তাৰ সকলোতকৈ বেছি হোৱা বা অন্যতম এখন জিলা হৈছে ধেমাজি। ধেমাজিত যদি আমি ৰাইজক সকাহ দিব নোৱাৰোঁ গতিকে তেতিয়াতো আমাৰ বানমুক্ত অসমৰ প্ৰতিশ্ৰুতি অসাৰ হ'ব। তাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশত মই প্ৰধান বৰুৱা ডাঙৰীয়ালৈকে আহিছোঁ, আমাৰ ভুৱন পেগু ডাঙৰীয়াক লৈ ৰাতিপুৱাৰ পৰা ঘূৰি আছোঁ। আমি বহুত বেছিও এনেকুৱা নহয় যে বহুত কেইবা হাজাৰ কোটি টকা লাগিব তেনেকুৱাও নহয়, কিন্তু সুনিৰ্দিষ্ট পৰিকল্পনা লাগিব। সুনিৰ্দিষ্ট পৰিকল্পনাৰ পাছতো ব্ৰহ্মপুত্ৰৰ ক্ষেত্ৰতো অলপ ভগৱানেও সহায় কৰিব লাগিব, ভগৱানৰ আশীৰ্বাদ লাগিব। কিন্তু যিমানখিনি পাৰোঁ, মই আকৌ কৈছোঁ, যিমানখিনি পাৰোঁ চেষ্টা কৰিম আৰু অতি সোনকালে, এক বছৰৰ ভিতৰত হয়তো নহ'লেও আগন্তুক দুটা বছৰৰ ভিতৰত জোনাই সমষ্টিৰ বানপানী, জোনাইৰ পৰাই ধেমাজিলৈকে যায়, জোনাই সমষ্টিত যদি আমি ভেটিব পাৰোঁ বানপানীত, জোনাই সমষ্টিত ধেমাজি জিলাত বানপানী নহয় তাৰ কাৰণে যিমান পাৰোঁ চেষ্টা কৰিম। হয়, বানপানী খৰাহনীয়া দুয়োটাই গুৰুত্বপূৰ্ণ। এতিয়া যিটো চালোঁ স্পাৰৰ কথা ক'লোঁ, আমি ৰাতিপুৱাই উইৰিয়াম ঘাটত গ'লোঁ, তাতো স্পাৰৰ কথা ক'লোঁ, দুয়োটাই আমি চেক কৰি আছোঁ। এটা কথা একেবাৰে সঁচা কথা, বানপানীতকৈ গৰাখহনীয়া অত্যন্ত ভয়াৱহ। এই ক্ষেত্ৰত যি যি টেকন'লজি আছে, জিঅ' বেগ, জিঅ' টিউব, জিঅ' মেট্ৰেছ, তাৰপাছত স্পাৰ, পাৰ্কুপাইন, সেই গোটেইবিলাক আগতকৈ কেনেকৈ আৰু ভালকৈ কৰিব পাৰোঁ। মই এইটো কোৱা নাই যে আগতে বেয়া আছিলে, কিন্তু আগতকৈ ভাল কৰিব পাৰোঁ নেকি। টেকন'লজিটো মডাৰ্ণাইজেশ্যন হৈ গৈ থাকে, নতুন নতুন টেকন'লজি আহে, গতিকে তাৰ মাধ্যমেৰে অসমত বানপানী আৰু গৰাখহনীয়াৰ পৰা অসমক মুক্ত কৰিবলৈকে চেষ্টা কৰিম।